हेलो गाइस मैं हल किशोर आज आपलोक मैं आनबक्सिंग कर देखाम बोटर एटा एयरडप्स तो बोलक आपलोकर समय नष्ट नकरि भिडिओ आरम्भ करूँ लगते आपलोके लाइक कमेन्ट और सब्सक्राइब কৰিবলৈ नापाहरिब। प्लास्टिकर सील और एटा आछे एइटु आमी खुली लওঁ। লৈ আছো এয়াৰডপছ এটা বটৰ হয় আপোনাৰ কম দামৰ ভিতৰত যদি এটা এয়াৰডপছ বিচাৰি আছে তেন্তে আপোনালোকে এইটো ল'ব পাৰিব। বটৰ বহুত ধুনীয়া কোৱালিটিৰ হয়, আপোনালোকে যদি ল'ব বিচাৰিছে ল'ব পাৰিব। আপোনালোকৰ দামটো শেষত কৈ দিম কিমান দাম পৰিছে। সো প্ৰথমতে আপোনালোকে বক্সৰ ভিতৰত এইটো এনেকৈ খুলিব পাৰিব। এইটো আমি তলত থৈ দিলোঁ। এতিয়া বাকী কি আছে আপোনালোক দেখাই আছোঁ। এইটো হ'ল এয়াৰডপছ আপোনালোকে দেখিব পাৰিছে বটৰ কোৱালিটি বঢ়িয়া। বাকী আৰু কি আছে পেকেটৰ ভিতৰত আপোনালোক দেখাই আছোঁ, এইটো পিছত দেখাই আছোঁ আপোনালোকক। পেকেটৰ ভিতৰত আছে এডাল টাইপ চি কেবল। সো আপোনালোকে চাৰ্জ দিব পাৰিব, চাৰ্জৰ কাৰণে এইটো এটা ব্যৱহাৰ কৰিব পাৰিব। চাৰ্জ লৈ কিনে আপোনালোকে এইটো লগাব পাৰিব। বাকী একো নাই, এইটো এডাল আমি তলত থলোঁ এতিয়া। আৰু বাকী কি আছে আপোনালোক দেখাই আছোঁ। সো আৰু আপোনাৰ বক্সটোৰ ভিতৰত আছে 1 ইয়াৰ ৱাৰেণ্টি কাৰ্ড পাব আপোনালোকে। সো আৰু বাকীখিনি মেনুৱেল হয়, আপোনালোকে কেনেকৈ কি কৰিব লাগিব বা সেইখিনি চব আছে। ইমান বহুত দীঘল আছে, কেনেকৈ ব্যৱহাৰ কৰিব কেনেকৈ হেৰি কৰিব পাৰিব। অন কৰি দেখাই আছোঁ এতিয়া। তো এনেকুৱা দেখি বোলে কোৱালিটি ঠিক ঠাক হয়, কাৰণ মানে হাতৰ ফিংগাৰ বহি যায় মানে ইয়াতে। এইগিলান চাওক আপোনালোকৰ কোৱালিটি একদিনে হৈছে মাত্ৰ, কিন্তু ইয়াতে মানে এইবোৰ বহি যায়। তো কি একো প্ৰব্লেম নাই। বাকী এনেকৈ আপোনালোকে খুলিব লাগিব। চ' এনেকৈ খুলিলে 3টা লাইট পায়, ইয়াতে 3টা LED লাইট পায়। এতিয়া আপোনালোকৰ কিমান চাৰ্জ আছে সেইটো দেখাব ইয়াতে। আৰু কোৱালিটি বহুত ভাল হয় যদি আপোনালোকে ভাল এনেকৈ, কিন্তু কলৰ কাৰণে ভাল নহ'ব আপোনালোকৰ। যদি আপোনালোকে এনেই অডিঅ' শুনিব বিচাৰে তেন্তে আপোনালোকৰ এইটো বেষ্ট হ'ব। চ' কোৱালিটি আপোনালোকে দেখিব পাইছে। তো ইয়াৰে এটা আছে লেফ্ট আৰু এটা আছে ৰাইট, দুটা পাব আপোনালোকে। চ' এয়াৰবাছ আছে এই দুটা। এয়াৰবাছকেইটা আপোনাক খুলি কিনে দেখাই আছোঁ মই দিব দুটা। আৰু লগতে ইয়াৰ পিছফালে আপোনালোকে লাইট পাব, দুটা লাইট পাব। এই জ্বলিছে আপোনালোকে দেখা পাইছোঁ। এই দুটা লাইট পাব, এটা ব্লু আৰু এটা ৰেড কালাৰৰ। আৰু ইয়াতে এটা বাটন পাব, আপোনালোকে গানটো অফ অন কৰিব পাৰিব। এই দুটা অপশ্যন আছে। আৰু ইয়াতে কোনো লবৰ চবৰ নাই, এইটো চব প্লাষ্টিকৰ হয় বাকী এইখিনিতে। আৰু তলফালে আপোনালোকে এইটো যেতিয়া ইয়াতে সোমোৱাৰ লগ লগ কি হ'ব, ইয়াতে লগ লগ মানে চাৰ্জ লৈ ল'ব। ইয়াতে চাৰ্জ হয়, আৰু আপোনালোকে টাইপ চিডাল ইয়াতে লগাই কিনে চাৰ্জ দিব পাৰিব। আৰু এইটো ইয়াতে সোমাই আপোনালোকে ইয়াতে চাৰ্জ দিব পাৰিব। এইটো নিজে নিজে চাৰ্জ হ'ব ইয়াতে। তো এইখিনিতে তো ইয়াতে আছে আপোনালোকৰ ব্লুটুথ আছে 5.0 ব্লুটুথ আৰু টাইপ চি চাৰ্জাৰ। আৰু আপোনালোকে বেটাৰী পাব 650 mAh বেটাৰী পাব। বাকী এইখিনিতে নৰ্মেল হয়। আপোনালোকে যদি ল'ব বিচাৰে এয়াৰডপছ এটা ল'ব পাৰিব কম দামৰ ভিতৰত। দামটো আপোনালোকক মই দেখাই আছোঁ, দামটো কিমান দাম পৰিছে। তো এইখিনিতে আপোনালোকে যদি বিবাদ দি পেলাই আপোনালোকে গান চেঞ্জ কৰিব পাৰিব। বাকী এইখিনিতে তো আপোনালোকৰ দামটো মই কৈ আছোঁ অলপ পিছত। আৰু এই এয়াৰডপটো মই টাটা ক্লিকৰ পৰা আনিছিলোঁ। তো আপোনালোকক মই দামটো এতিয়া দেখাই আছোঁ। আৰু এয়াৰডপছটোৰ দামটো পৰিছে 950 অনলি। আৰু লগতে যদি আপুনি ল'ব বিচাৰে তেন্তে আপোনালোকৰ তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাৰ পৰাই যাই কিনে বাই কৰিব পাৰিব। তো আজি ভিডিঅ'টো এইখিনিতে। যদি ভাল লাগিছে লাইক কমেণ্ট